Hi friends, welcome back to Bohum Poultry Farming. Today is day 22 evening or day series. Today is the vaccine moye maribo khujisho. Ito R2B vaccine. Ranikhat booster dose. Ito moye kibat marim. E murgi third dim aru vaccine to. So ito kibat vaccine to moye kibat e drinkarot panit moye mix kuri khini murgi bilakok dim. So apna loge jodi সুকটো দিয়ে দিবা পারবো আর যদি ইনজেকশনও মারে ইনজেকশনও মারব পারবো অসুবিধা নাই এটো মই দুটা লৈছো যাতে মোর মুরগিটো ইচ্ছা 190 কিবা 193 পিস আছে সো হাতটা মরিল কিবা 200 টার ভিতৰত এটো স্ট্রেলে দিউলেনটো ললু মই 500 পানি এটো পানিত মই মিক্স কৰব লাগিব এটো কিবাটো এই দুটা ভেকচিনটো মই তাতে কিবা করিলাম মিক্স করিলাম মিক্স কৰিখিনি মই আৰামছে কিবা করিম আর এই মুরগি পানিত মই মিক্স করে দিম আর আপনার দেখাই যায় থাকি মই এনেকাই এইটা কারেন্ট বন্ধ করলো এইটো রুমত আইসিল মই ভ্যাকসিনটা লবা আর এটা ফ্রিজের পর একটু উলাই লই যাও আরামসে আর এইটো আর বিজিও লাগবো এইটো বিজি আছে আর স্টেরলাইট দিলেন পানি বিজি আর ভ্যাকসিন দুটা আপনার লোকে এনেকা এই 22 কিবা ৰাতি ইভিনিঙত আৰু মইতো ছয়টা আৰু সাতটাৰ ভিতৰতে মই মাৰোঁ যোৱাটো আৰু এই ভেকচিনটো এইটো চাব পাৰিব এনেকুৱা ভেকচিন মাৰিলে মানে বেমাৰবিলাকৰ পৰা পূৰা কিবা থাকে আৰু পূৰা চেফ আৰু মুক্তি পূৰা কিবা হয় আৰু বেমাৰ হ'ব চান্স নাথাকে আপোনালোকক মই দেখুৱাম এইটো মিক্স কৰাটো কিবাটো এই ভেকচিনটো এই কিবাটো ইচ্ছা মই চিৰিঞ্জটো খুলি লৈছোঁ আৰামছে আৰু এইটো ষ্টেৰিলাইট দিলেন পানী এইটো আৰামছে খুলি লওঁ খুলিখিনি এইটো ভেকচিনতো খুলিম মই ভেকচিনটো এই দুটাটো এইটো ভেকচিন আৰু টু বি ভেকচিন হয় এইটো এইটো মই আৰামছে খুলি ল'লোঁ কপাৰটো আৰু তলতো ৰাবাৰ আছে এইটো ওপৰতো প্লাষ্টিকৰ হয় এইটো মই খুলি ল'লোঁ এনেকুৱা ইয়া এইটো এইটো ষ্টেৰিলাইট দিলেন পানী হয় এইটো আৰু এইটোতো আৰু আৰামছে কি কৰিব লাগিব ইচ্ছা মই এইটো বিজি দি এইটো খুলি ল'লোঁ তাৰপাছত আৰামছে মই এইটোৰ পৰা পানীটো ওলাই ল'ম পানীটো যিমান পাৰে ওলাই ল'ব পাৰোঁ প্ৰব্লেম একো নাই পূৰা ফুলে ওলাই ল'ব পাৰে তাৰপিছত এইটো ভেকচিনত সোমাই দিওঁ আৰু পানীটো এইটো সোমাইখিনি আৰামছে চেক কৰিব লাগিব এইটো চকৰাব লাগিব আৰু তল গোটে টেবলেটৰ দৰে থকাটো এইটো পূৰা কিবা হৈ যাব পূৰা মিক্স হৈ যাব আৰু ইয়াৰ পৰা আৰু পানী ল'ব লাগিব আৰু তাতো সোমাব লাগিব নাই তাতো এইটো সোমাইখিনি আৰু আৰামছে এইটো চকৰাব লাগিব এইটো এইটো আৰামছে এতিয়া সোমালোঁ চাই থাকক আপোনালোকে এনেকুৱা ভেকচিনটো এনেকুৱা কৰিলে হ'ল যিমান যি হ'লেও বিজি লাগবই আৰু কাৰণ তাৰ পানীটো ই তলত সোমাবই লাগিব ন কিছুমানে ভাবে বিজি মাৰা মুৰ্গীক কিন্তু বিজি মাৰাটো ইয়াতহে মাৰে কিবা আৰু বিজিটো মাৰিলে মাৰিব পাৰে কিন্তু সৰু বয়সতো বিজি মাৰা নহয় এইটো দ্ৰৱ চকুত ৰাণীখেত এখন ভেকচিনটো চকুত দিয়ে আৰু এইফালে আই বি ডি গাম্বৰু ভেকচিনটো চকুতে দিয়ে এইটো আই বি ডি গাম্বৰু ভেকচিনটো ৰাইট ছাইডৰ চকুত দিওঁ মই আৰু এফ ওৱানটো লেফ্ট ছাইডত চকুত দিওঁ এইটো লেফ্ট ফাৰ্ষ্ট 7 দিনৰ ভেকচিনটো লেফ্ট ছাইডত মাৰোঁ আৰু 14 দিনৰটো ৰাইট ছাইডত মাৰোঁ তাৰপিছত ইচ্ছা মই 22 ডেজৰ আজি 22 ডেজৰটো মই তোক মই চিৰিঞ্জ দিওঁ মাৰিলে মাৰিব পাৰিলোঁ হয় কিন্তু নামাৰোঁ কাৰণ 193টাত মানে বহুত কষ্ট হ'ব নাই ইচ্ছা মুৰ্গীবিলাকক ধৰিব নোৱাৰে সহজত আৰু উৰে তাৰ কাৰণে মই কি করে আমি তো পানির মিক্স করে দিম আর ভ্যাকসিনটা আপনার পানির মিক্স করবো পারবো একো প্রবলেম নাই ব্রয়লার বিলাকক তো এনেকয় পানিতে দিয়ে এইটো মই তার ইয়াতে সোমালো আরামসে তারপর উলাই উলাই ইয়াতে সোমাম আর সব এইটো এটাতো আরামসে উলাব লাগবো বর্তায় এইটো উলাই আসো আপনার এনেকা করলে হল উলাই উলাইখিনি আরামসে এইটো পানিত আকো সোমাই দিয়ে আর এইটো এনেকৈ সোমাই থাকক আৰামছে এইটো আৰু ই এটাও আছে লাষ্ট এইটো
আরাম সেইয়া জগাই থাকলো মই এটো ইয়া আপোন লগে আরাম সে এনকাই করলে হল আর মুরগি ফার্মটা ভালকে করি যাও আর আরাম সে আর ইচ্ছা বটরটো ভাল হইছে গরম ইচ্ছা আপনার লগর এনেকুৱা বহুত ভাল হ'ব মাৰ্চ মাহ মাহ চলি আছে এতিয়া বহুত ভাল হ'ব আৰামছে ইয়া ভেকচিন টেমাবিলাক ইয়াতে সোমাই সোমাই থৈ দিলোঁ গোটেই চিৰিঞ্জ চিৰিঞ্জে সৈতে নহ'লে আৰু প্ৰব্লেম হৈ যাব ইফালে এইবিলাকো ইমান অপেন জেগাত দিব থ'ব নালাগে এইটো এইটো চকৰালোঁ আৰামছে এয়া এইটো ইয়াতে মিক্স হৈ গ'ল আৰু ভেকচিনটো এইটো মই পকেটত থৈ দিলোঁ আৰু টেনশ্যন নাই এইটো মই এইটো কৰিব লাগিব ইচ্ছা এয়া এইটো বাল্টিঙত মই পানীটো ডাইৰেক্ট ফিল্টাৰৰ পানীটোৱে মই ডাইৰেক্ট দি দিছোঁ কিবা এই তাতে ফাৰ্মত আৰু পানীত পানীটো মই ইয়াতে কিবা কৰিব লাগিব ইয়াৰ আগতে ইয়াত লৈ যাব লাগিব ন ফাৰ্মত পানী মুৰ্গীবিলাকক এটা বাল্টিঙটো মই মুৰ্গীবিলাকক দিম আৰু এটা বাল্টিং ভেকচিনৰ কাৰণে এই ভেকচিনটো ইচ্ছা ইয়াত মই মিক্স কৰি নিদিওঁ পানীত ইচ্ছা বৰ্তমান ইচ্ছা জাষ্ট দি আছোঁ এইটো ফিল আপ কৰি লওঁ এটাতো লোকেল মুৰ্গীবিলাকত আছে ব্ৰুডিং আৰু সৰু সৰু পোৱালিও আছে ন তাৰমানে নেটৰ কাৰণে ইয়াতে চব কিবা কৰিলোঁ এই যেনিবা মই কৰিলোঁ আৰু ইচ্ছা মই বতৰটো ঠিকেই আছে কুমে গৰম পানী নহ'লেও হ'ব ইচ্ছা ডাইৰেক্ট ফিল্টাৰৰ পানীটো দিলেও হৈ যাব অসুবিধা একো নাই আৰু পানীটো আৰাম খালি চাফা দিব লাগে আৰু দমকলৰ পানী নিদিওঁ মই ফিল্টাৰৰ পানী দিওঁ চ' ৱেডাৰটো এনেকুৱা টাইমতহে মই ডাইৰেক্ট গৰম পানী দিলেও গৰম পানী দিলেতো বেষ্ট প্ৰব্লেম নাই জিলি দিব পাৰে একো অসুবিধা নাই বহুত ভাল কুহমীয়া হ'ব লাগে আৰু খালি আৰু মই কিবাটো আৰু তেতিয়া যে মই অলপ সোমাইছিলোঁ এই চিৰিঞ্জৰ এইটোত এই লেতেৰাবিলাক কিবাটো আৰু চিনিকি টেমাবিলাক এক্সট্ৰাটো এইটো পেলাব যাওঁ আমাৰ লেট্ৰিনত কিবাত মই পেলাইখিনি এই মাত্ৰ আহিলোঁ পাছফালে লেট্ৰিনৰ ছাইডত কিবা এই ৰাউণ্ড ৰিং আছিল ন তলত মোটাৰ তাতে মই পেলাইছোঁ ভেকচিনৰ কিবাটো এই বাকলা কিবাবিলাক আৰু ভেকচিনেশ্যনৰ টেমা চিনিকি খালী বটল হৈ গ'ল এইটো পানীটো ইয়াত সোমালোঁ এই খালী বটলটো তাতে কিবা কৰিলোঁ এইটো 50 ml আৰ টু বি চ' এইটো লৈ যাওঁ মই ফাৰ্মত এৰিয়া এই পালোঁ আৰু ফাৰ্মত আচ্ছা আৰামছে এইটো তাতে লৈ যাওঁ এইবাৰ এয়া সোণালী মুৰ্গী তাত লৈ যাওঁ চাওক আপোনালোকে আজি ডে 22 ইভিনিঙত ডে চিৰিজৰ ভিডিঅ' আৰু আজি ভেকচিন মাৰিব লাগিব আজি ৰাণীখেত F2 আৰ টু বি ভেকচিন এইটো ফাৰ্ম মুৰ্গীবিলাক ইয়াতে আছে ইচ্ছাটো পূৰা লাইটবিলাক পূৰা আণ্ডাৰ এইটো ইটো ৰুমৰ তলত লাইটটো ইচ্ছা লগাই দিম মই আৰামছে এইটো মুৰ্গী দুটামান ওপৰতে উঠি কিনি আছে বহুত দুষ্টে বহুত দুষ্টে আৰু এইটো মই পাছত এনেকুৱা সময় সময় থৈ দিম আকৌ নহ'লে আৰু নিগুনিয়ে বহুত প্ৰব্লেম কৰিব এইটো ইটোতো ভেকচিন মিক্স হৈ গ'ল এইটো পানীত চ' একো প্ৰব্লেম নাই এতিয়া আৰামছে কি কৰোঁ মই কাৰেণ্টটো দিব লাগিব ডাইৰেক্ট এইটো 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 পানী ডাইৰেক্ট মই ইচ্ছা ইউজ নকৰোঁ ফাৰ্ষ্টতে মই ড্ৰিংকাৰত পানীটো দি ল'ম তাৰপাছত আৰামছে এইটো দুটা ড্ৰিংকাৰ কাৰণ দুটা ড্ৰিংকাৰে হ'ব আৰু এই এটা ড্ৰিংকাৰটো মই থৈ দিম এইটো ইউজ নকৰোঁ ইয়াত ইচ্ছা ভেকচিনত ভেকচিনৰ কাৰণে মই দুটা ইউজ কৰিম চ' দুটাই মোৰ কাৰণে কাফি ইচ্ছা বৰ্তমান দিনত যদি এনেই কুমে গৰম পানী দিলে দুটা তিনিটা চাৰিটা এনেই দি দিব পাৰে মুৰ্গীবিলাক চাওক অৱস্থাটো 200 ৱাটটোৱে 100 দুটা জ্বলাই থৈ দিছোঁ 100 দিছোঁ দুটা 200 ৱাটৰ বহুত হেৰিটো বহুত ভাল মেইনটেইন হৈছে আৰু দুটাটো বহুত দুষ্ট ওপৰতে ওলাই আহিছে চ' আপোনালোকে এনেকুৱা ফাৰ্মিং কৰি যাই থাকক এতিয়া বৰ্তমান বহুত ভালে আছে মুৰ্গীবিলাক একো হোৱা নাই ভেকচিনটো ইয়াত আছে যেতিয়া মই আমাৰ মাও আছে আমাৰ মাদাৰ আহিছে মাদাৰ আৰু মই ভেকচিনটো দিওঁ আৰু কাৰণ মই ইচ্ছা ভিডিঅ' আপোনাৰ লগৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে মই কাম কেমেৰা ৰেকৰ্ডিং কৰিব পাৰিছোঁ আৰু কাৰণ ভেকচিনটো আপোনালোক দেখুৱাব লাগিব না কেনেকুৱা মাৰা যায় এয়া পানীত এটাটোতো মই মাৰিলোঁ আৰু ইটো এটাটো লাজ আছে এইটো মাৰিলোঁ তেতিয়াৰ ভিডিঅ' এটা অলপ স্কিপ কৰা গ'ল তাতে
একো প্ৰব্লেম নাই মানে আপোনালোকেও দেখাই পাইছে কেনেকুৱা কৰে এতিয়া গম পালা যেনিবা আপোনালোকে যদি ইনজেকশ্যন মাৰে ইনজেকশ্যনো মাৰিব পাৰিব কিবা বিজিও মাৰিলে মাৰিব পাৰিব ভৰিত নহ'লে ফেৰাত এইবিলাকত আৰু কিবা আৰু বাকী এতিয়া মই পানীত দিছোঁ চ' প্ৰব্লেম একো নাই মুৰ্গীবিলাক যি হ'লেও দৌৰা দৌৰি কুলি হ'লেওতো পানী খাবই অলপ যদি উইক থকা হ'লেও ক'লেও টেনশ্যন নাই সেইটোলৈ খাব চ' আপোনালোকে ফাৰ্ম কৰি যাওক চ' আজিৰ ভিডিঅ' ইমানেই থেংক ইউ ফৰ ৱাচিং আৰু গুড নাইট ভিডিঅ'টো মই ইয়াতে ৰাখিলোঁ আপোনালোকে ফাৰ্মত আগবাঢ়ি যাওক চ' ময়ো কষ্ট কিবা কৰি আছোঁ আপোনালোকে কৰক চ' থেংক ইউ এনেকুৱাই আপোনালোকে আগবাঢ়ি যাওক সেইবাবে গুড নাইট